যেতিয়া তুমি এটা আলু কাটি অলপ দেৰি এনেই থৈ দিয়া দেখিবা অলপ সময় পিছত অক্সিজেনৰ দহনৰ কাৰণে ইয়াৰ ৰং মাটিয়া ৰং হৈ যায় এটা পৰীক্ষাৰ সহায়ত তুমি তাক চাব পাৰা ইয়াৰ বাবে তোমাক লাগিব এটা আলু এটা নেমু আৰু এখন ছুৰী প্ৰথমতে আলুটো দুভাগ কৰা পৰীক্ষাৰ বাবে আধা ভাগ নেমু ৰসেৰে ঢাকি থোৱা আৰু নীলা টেপেৰে চিন দি থোৱা বাকী অংশ এনেই বাহিৰত বায়ুৰ সংস্পৰ্শত থোৱা তাৰ পিছত এঘণ্টামান সময় ৰখা তুমি দেখি আচৰিত হবা যে যিডোখৰ নেমু ৰসেৰে ঢাকি থৈছিলা সেই ডোখৰ বগা হৈয়ে আছে আৰু যিডোখৰ বায়ুৰ সংস্পৰ্শত থৈছিলা সেই ডোখৰ অক্সিজেনৰ দহনৰ ফলত মাটিয়া ৰঙৰ হৈ যায়